নিশ্চয়কৈ শিপাঝাৰৰ যি অৰ্চনা দেৱীৰ যি 8 অক্টোবৰত দুৰ্ঘটনাত পতিত হৈ যি মৃত্যুক খবতি ল'লে তাৰপিছতে দেখিবলৈ পোৱা গৈছিল যে আচলতে শোকাকুল হৈ পৰিছে সমগ্ৰ শিপাঝাৰ আৰু অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ কাৰণে আগবাঢ়িছে আৰু ইয়াৰ পূৰ্বে আমি কথাবলৈ চেষ্টা কৰিম সহকৰ্মী আছে দুৰ্ভাগ্য আমাৰ আমি মানে তেওঁক অকালতে হেৰালোঁ আমাৰ সেইটোৱে দুবাৰ দুৰ্ভাগ্য তেওঁক নাজানো বাকীখিনি মই নাজানো খালি জাষ্ট এই এক্সিডেণ্ট হোৱা বুলি শুনা পাইছোঁ এক্সিডেণ্টটো হ'ল সোণাপুৰত তাৰপিছতে হস্পিটেলত অনাৰ পিছত আমি গম পাম আৰু হয় হয় কৰিলে আপোনাক সেইটো আৰু কি ক'ম আৰু ভগৱানৰ লগত আৰু যুদ্ধ কৰিব নোৱাৰে ভগৱানে আৰু যিটো ভাল পাইছে সেইটোৱে হ'ল আৰু তেওঁক ভাল পাইছে লৈ গ'ল নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ এয়া শিপাঝাৰৰ তেওঁ বাসগৃহৰ কাষত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ কাৰণে আগবাঢ়িছে আৰু সহকৰ্মীসকল আহিছে লগতে আত্মীয়স্বজনসকল আহিছে আৰু কিছুদিন পূৰ্বে আচলতে পিতৃক হেৰুৱাইছিল এগৰাকী সুদক্ষ আৰক্ষী বিষয়া অৰ্চনা দেৱী আৰু অৰ্চনা দেৱীৰ যি মৃত্যু এই মৃত্যুৱে আচলতে সকলোৱে শোকাকুল হৈ পৰিছে সকলো শোকত ভাঙি পৰিছে আমি দেখুৱাইছোঁ এয়া অন্ত্যেষ্টিক্ৰিয়া সম্পূৰ্ণ কৰাৰ দৃশ্য আৰু কৈছোঁ যে দৰঙৰ শিপাঝাৰৰ নিজ গৃহত আচলতে তেওঁৰ নশ্বৰ দেশ লৈ অহাৰ পিছতেই সমগ্ৰ অঞ্চল শোকাকুল হৈ পৰিছিল আৰু উল্লেখ কৰিব লাগিব যে শিপাঝাৰৰ ঘোঁৰাবান্ধৰ সাতখলি ঘোঁৰাবান্ধৰ সাতঘৰীয়া গাঁৱৰ নিবাসী এই অৰ্চনা দেৱীৰ যি দুৰ্ঘটনা সংঘটিত হৈছিল 8 অক্টোবৰত আৰু তাৰপিছতেই চিকিৎসা প্ৰদান কৰা হৈছিল আচলতে মৃত্যুৰ সৈতে বহুদিন যুঁজিছিল অৱশেষত দেখিবলৈ পোৱা গৈছিল মৃত্যুক সাৱটি লৈছিল অৰ্চনা দেৱীয়ে আমি দেখুৱাইছোঁ আৰক্ষীৰ লোকসকল আছে লগতে আত্মীয় স্বজনসকল আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম স্থানীয় যথেষ্ট লোক আছে যিহেতু এই অঞ্চলটোত আচলতে শোকাকুল পৰিৱেশ আচলতে শোকাকুল পৰিৱেশ মেধাৱী আছিল আৰু যথেষ্ট সুদক্ষ আৰক্ষী বিষয়া বুলি সকলোৱে কৈছিল হয় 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 তেওঁৰ বিষয়ে কি ক'ম এতিয়া দুখ লাগিছে সৰুৰে পৰা বহুত মেধাৱী আছিলে ভণ্টিয়ে হয় দিয়কচোন ঘৰৰ ওচৰৰ বেয়া লাগিছে অলপ দুখ লাগিছে সুদক্ষ আৰক্ষী বিষয়া বুলি সকলোৱে কৈছে হয় মানে সাহসটো বেছি আছিলে যে যিকোনো কামত আগ্ৰহ নোহোৱা আছিলে সৰুৰে পৰা খেলা চেলাটো ভাল আছিলে মোৰ ভণ্টিৰ লগতে পঢ়া সৰুৰে পৰা পাইছোঁ কি কৰিব দেউতাকতো আজি কেইবছৰমান আগতে দুৰ্ঘটনা এটা ঢুকাইছে এই আৰু উপায় নাই আৰু কি কৰিব নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ শিপাঝাৰৰ এয়া অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ কাৰণে আগবাঢ়িছে আমি আৰক্ষী বিষয়াসকল আছে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এই সুদক্ষ আৰক্ষী বিষয়া হিচাপে কৈ আছোঁ মোৰ এনেকুৱা হৈছে যেন মই কিবা চকু পানী ক'ৰবাত হেৰাই গৈছে মোৰ মই মানে কৈ আছোঁ কথাখিনি অৰ্চনা বুলি ক'লে আমাৰ গাঁওখনত তাৰমানে বিশেষকৈ ছোৱালী আৰু মহিলাখিনিৰ কাৰণে যেন তেওঁ এটা আদৰ্শৰ প্ৰতীক হৈ পৰিছিল তেওঁ ইমান ধৰণে একে আৰম্ভণিৰ পৰাই পুলিচত জইন কৰিম বুলি মেট্ৰিক পাছ কৰাৰ পিছৰ পৰাই যিখিনি কৰিলে মেট্ৰিকতো তাই ষ্টাৰ পাইছে হায়াৰ ছেকেণ্ডাৰীত ষ্টাৰ পাইছে বি এড ফাৰ্ষ্ট ক্লাছ পাইছে এম এড ফাৰ্ষ্ট ক্লাছ পাইছে তাৰপিছত গৈ তেওঁ পুলিচৰ ট্ৰেইনিং দিলে পুলিচত ছিলেকশ্যন হ'ল ট্ৰেইনিং হ'ল আৰু পুলিচৰ ভাঙাগড়ত জইন কৰিলে এছ আই হিচাপে আৰু আমি ভাবিছিলোঁ তেওঁ আমাৰ গাঁওখন আমাৰ শিপাঝাৰখনক বা দৰঙৰ এজন ভাল সম্ভাৱনাপূৰ্ণ আৰক্ষী বিষয়া হ'ব কাৰণ তেওঁৰ আৰু কমেও 33 বছৰ চাকৰিকাল আছিল ইতিমধ্যে তেওঁ 27 বছৰ পাৰ হৈছে কিন্তু দুৰ্ভাগ্য নিয়তিৰ নিষ্ঠুৰ আহ্বানত তেওঁ যোৱা 8 তাৰিখে দুৰ্ঘটনাগ্ৰস্ত হয় সোণাপুৰত আৰু এই 8 তাৰিখৰ পৰা যোৱাকালিলৈকে ভাঙাগড়ৰ জি এম চি এইচত সম্পূৰ্ণৰূপে চৰকাৰীভাৱে চিকিৎসাধীন হৈ থাকি যোৱাকালি 11 বজাত তেওঁ আমাৰ মাজৰ পৰা গুচি গ'ল তাতে পুলিচ আমি গৈছিলোঁ পুলিচ ৰিজাৰ্ভত আৰক্ষী বিভাগৰ পৰা IGP বা সকলো অফিচাৰ উপস্থিত হৈ ৰাজকীয় সন্মান তেওঁক প্ৰদৰ্শন কৰিছে আমি পৰম সুখী হৈছোঁ চৰকাৰৰ নিৰ্দেশত তেওঁৰ প্ৰতি যি ৰাজকীয় সন্মান দিলে আৰু আজি তেওঁক যেনেদৰে সকলো আৰক্ষী বিষয়া
গুৱাহাটী চিপাঝাৰ মঙলদৈ সকলো আৰক্ষী বিষয়া আৰক্ষী কনিষ্টেবল সকলো উপস্থিত হৈ তেওঁৰ প্ৰতি যিটো সন্মান প্ৰদৰ্শন কৰিছে আমাৰ চিপাঝাৰ অঞ্চলৰ ৰাইজৰ যিটো সন্মান প্ৰদৰ্শন কৰিছে আমাৰ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰীসকলে যিটো সন্মান প্ৰদৰ্শন কৰিছে আমাৰ এই অঞ্চলটোৰ হিন্দু মুছলমান আমাৰ ইয়াতে নাই সকলো আহিছে আমি দেখিছোঁ হিন্দু মুছলমান ওচৰৰ গাঁৱৰ সকলো আহিছে আৰু আহি এনেকুৱা এটা অৱস্থা হৈছে যে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটো আমি নিয়ন্ত্ৰণ কৰিব পৰা নাছিলোঁ তথাপিও সকলোৱে শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিলে আৰু শেষ বিদায়ৰ মুহূৰ্তত আমি এয়া তেওঁৰ আজি চিতাৰ ওচৰত উপস্থিত হৈছোঁ আৰু সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ দেখিছোঁ যে প্ৰেৰণা আছিল বুলি কৈছে প্ৰেৰণা আছিল অৰ্চনা দহজনৰ কাৰণে প্ৰেৰণা আছিল গোটেই আমাৰ এই এৰিয়াটোৰ ছোৱালীবিলাকৰ কাৰণে প্ৰেৰণা আছিল সকলো ছোৱালীয়ে আশা কৰিছিল যে অৰ্চনাই যদি দৌৰা দৌৰি জঁপিওৱা বা তাই 50 বাৰলৈকে বুকদান মাৰিব পৰা শক্তি আছিল সেইজনীয়ে সকলো ছোৱালীকে পুলিচ বিভাগত বেটেলিয়ানত ভৰ্তি হ'বৰ কাৰণে সকলোকে উৎসাহ উদ্দীপনা দিছিল তাই এজনী উচ্চ শিক্ষিত ছোৱালী আছিল উচ্চ শিক্ষিত এইকাৰণেই যে তাই মেট্ৰিকত ষ্টাৰ হায়াৰ ছেকেণ্ডাৰী ষ্টাৰ বি এড ফাৰ্ষ্ট ক্লাছ এম এড ফাৰ্ষ্ট ক্লাছ পোৱা ছোৱালী এজনীয়ে তাই পুলিচ বিভাগৰ অন্য চাকৰি পালেহেঁতেন কিন্তু তাই পুলিচ বিভাগ বাছি লৈছিল আৰু বাছি লৈ তাই কৃতিত্বৰে তাই সম্পূৰ্ণ নিজা শৈলীৰে ভাঙাগড়ত যিখিনি দেখুৱালে সেই অফিচাৰসকলে কালি যোৱাকালি আই জি পি ছাৰেও এইখিনি কৈছে যে একচুৱেলি অৰ্চনা এজনী সুদক্ষ এই 2 বছৰৰ ভিতৰতে সুদক্ষ পুলিচ বিষয়া হিচাপে স্বীকৃতি লাভ কৰিছে ধন্যবাদ জনাইছোঁ এয়া আছিলে স্থানীয় লোক আৰু পুনৰ কৈছোঁ যে আৰক্ষীৰ বিষয়াসকল আহিছে বিশেষকৈ ক'ব লাগিব যে দৰঙৰ আৰক্ষী বিষয়াসকল গুৱাহাটীৰ পৰা আৰক্ষী বিষয়াসকল আহি শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে অন্ত্যেষ্টিক্ৰিয়া সম্পূৰ্ণ কৰিছে অৰ্চনা দেৱী আৰু কৈছোঁ যে চিপাঝাৰৰ দ্বিতীয় শোকাকুল পৰিৱেশ এগৰাকী সুদক্ষ আৰক্ষী বিষয়াক হেৰুৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে সমগ্ৰ অঞ্চলত অঞ্চলৰ লোকসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু পৰিৱেশ দিয়া শোকাকুল হৈ পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ